নমস্কাৰ বন্ধু বান্ধৱীসকল, মই জিতু গগৈ আপোনালোকে চাই আছে ট্ৰিগ'ৰাইচিছ ইউটিউব চেনেল। সকলোকে এই চেনেললৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টো চাই আপোনালোকে জানিব পাৰিব চাৰ্টিফিকেট টি মেনেজমেণ্ট কোৰ্চটো কমপ্লিট কৰাৰ পাছত আপোনালোকে আপোনালোকৰ কেৰিয়াৰ অপশ্যন কেনেকুৱা ধৰণৰ হ'ব পাৰে, এই বিষয়ৰ ওপৰত আজি এই ভিডিঅ'টো বনোৱা হৈছে। আজি এই ভিডিঅ'টো আপোনালোকে যদি সম্পূৰ্ণ চাই তেতিয়াহ'লে আপোনালোকে এই চাৰ্টিফিকেট টি মেনেজমেণ্ট কোৰ্চটো কৰাৰ পাছত আপোনালোকৰ কেৰিয়াৰ অপশ্যনবোৰ কেনেকুৱা ধৰণৰ থাকিব গোটেইখিনি কথা আপোনালোকে জানিব পাৰিব। যদিহে জানিব বিচাৰে তেনেহ'লে ভিডিঅ'টো পূৰা আৰম্ভণিৰ পৰা শেষলৈকে চাই দিব, তেতিয়াহে গোটেই কথাখিনি আপোনালোকে জানিব পাৰিব। তেন্তে আহক, বিশেষ বেছি দেৰি নকৰি আৰু বেছি কথা নকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এই চাৰ্টিফিকেট টি মেনেজমেণ্ট কোৰ্চটো কৰাৰ পাছত আপোনালোকে দুটা অপশ্যনত, মানে দুটা টাইপত আপোনালোকে নিজৰ কেৰিয়াৰটো বনাব পাৰে। নাম্বাৰ ওৱান আপোনালোকে বিজনেছ কৰিব পাৰে, নাম্বাৰ টু আপোনালোকে জব কৰিব পাৰে। এই দুটা অপশ্যনত আপোনালোকে নিজৰ কেৰিয়াৰটো বনাব পাৰিব। তো আজি এই ভিডিঅ'টোত এই দুটাৰ বিষয়ৰ ওপৰতে মই আলোচনা কৰিম। তো প্ৰথম আমি আলোচনা কৰি লওঁ আপোনালোকে এই চাৰ্টিফিকেট টি মেনেজমেণ্ট কোৰ্চটো কমপ্লিট কৰাৰ পাছত আপোনালোকে ক'ত ক'ত, মানে কেনেকুৱা ধৰণৰ চাকৰিৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব, এই বিষয়ৰ ওপৰত প্ৰথমে জানি লওঁ আহক। প্ৰথম নাম্বাৰ ওৱান, আপোনালোকে এচিষ্টেণ্ট ফেক্টৰী মেনেজাৰ পদৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰে। নাম্বাৰ টু, এচিষ্টেণ্ট ফিল্ড মেনেজাৰ হিচাপে আপোনালোকে চাহ মানে টি গাৰ্ডেনসমূহত আপোনালোকে এপ্লাই কৰিব পাৰে। নাম্বাৰ থ্ৰী, ৱেলফেয়াৰ অফিচাৰ হিচাপে আপোনালোকে ৱেলফেয়াৰ অফিচাৰ পদটোৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰে। নাম্বাৰ ফ'ৰ, কম্পিউটাৰ ষ্টাফ হিচাপে আপোনালোকে এপ্লাই কৰিব পাৰে। নাম্বাৰ ফাইভ, আপোনালোকে টি মাৰ্কেটিং এক্সিকিউটিভ হিচাপে আপোনালোকে এপ্লাই কৰিব পাৰে। এই এনেকুৱা ধৰণৰ পোষ্টসমূহত আপোনালোকে এই চাৰ্টিফিকেট টি মেনেজমেণ্ট কোৰ্চটো কমপ্লিট কৰাৰ পাছত আপোনালোকে এপ্লাই কৰিব পাৰিব এই পোষ্টসমূহত। তো এতিয়া আমি জানি লওঁ যে কৈছিলোঁ যে মই প্ৰথমতে বিজনেছ, আপোনালোকে এই যদি পদকেইটাত আপোনালোকে চাকৰি বাই চান্স নাপালে তেনেহ'লে আপোনালোকে কি কৰিব, আপোনালোকে বিজনেছ কৰিও আপোনালোকে নিজৰ কেৰিয়াৰটো বনাব পাৰিব। তো বিজনেছ আপোনালোকে কেনেকুৱা ধৰণৰ কৰিব পাৰিব এতিয়া আমি বিজনেছকেইটাৰ বিষয়ে আমি জানি লওঁ আহক। প্ৰথম বিজনেছটোৱে হৈছে আপোনালোকে নাৰ্চাৰী খুলিব পাৰে। নাৰ্চাৰীটো আপোনালোকৰ কেনেকুৱা ধৰণৰ হ'ব পাৰে? নাম্বাৰ ওৱান, আপোনালোকৰ যোনটো ছাঁ দিয়া গছ থাকে, ছাঁ দিয়া গছৰ আপোনালোকৰ ছাঁ দিয়া গছৰ পুলিৰ আপোনালোকে নাৰ্চাৰী বনাব পাৰে। তাত আপোনালোকে আৰু চাহ পুলি, যোনটো কাটিং পুলি, গুটি পুলি, এনেকুৱা ধৰণৰ পুলিৰ আপোনালোকে নাৰ্চাৰী বনাব পাৰে। নাম্বাৰ থ্ৰী, আপোনালোকে ব্লেক পেপাৰ, যোনটো জালুকৰ পুলিও আপোনালোকে নাৰ্চাৰী বনাব পাৰে। এই এনেকুৱা ধৰণৰ মানে পুলিৰ আপোনালোকে নাৰ্চাৰী বনাই নাৰ্চাৰী বিজনেছো আপোনালোকে কৰিব পাৰে। তো নাম্বাৰ টু, আপোনালোকে চিড বাৰী খুলিব পাৰে। নাম্বাৰ থ্ৰী অপশ্যনটো হ'ল আপোনালোকে হোম মেড, যোনটো ঘৰত বনোৱা গ্ৰীণ টি বনাব পাৰে নিজে, হোম মেড গ্ৰীণ টি, এনেকুৱা ধৰণৰ গ্ৰীণ টি বিজনেছ কৰিব পাৰে। নাম্বাৰ ফ্ৰী, মাৰ্কেটিং কৰিব পাৰে। টি মাৰ্কেটিং মানে কি, আপোনালোকে বেলেগৰ পৰা চাহপাত, মানে বেলেগ কোম্পানীৰ পৰা চাহপাত কিনি আনি আপোনালোকে বাহিৰত চেল কৰিব পাৰে, মানে আপোনালোকে ধৰি লওক ট্ৰান্সপৰ্ট কৰিব পাৰে, মানে মাৰ্কেটিং কৰিব পাৰে, এনেকুৱা ধৰণৰ বিজনেছো কৰিব পাৰে। আৰু এটা অপশ্যন, আৰু এটা বিজনেছ, যোনটো বিজনেছ আপোনালোকে টি ব্ৰেণ্ডিং। টি ব্ৰেণ্ডিং মানে কি, আপোনালোকে ধৰি লওক বেলেগৰ পৰা চাহটো বনোৱা, মানে মেড টিটো আনিলে, সেই চাহখিনি আপোনালোকে নিজৰ এটা ব্ৰেণ্ড বনাই পিনে, মানে নিজৰ এটা নাম দি নিজৰ এটা ব্ৰেণ্ড বনাই আপোনালোকে সেই পেকেটিং কৰি সেই চাহটো আপোনালোকে মাৰ্কেটিং কৰিব পাৰে। এনেকুৱা ধৰণৰ বহুত বিজনেছ আছে, তাৰে মই কেইটামানহে আপোনালোকৰ আগত উল্লেখ কৰিলোঁ। মই আগতে কৈ অহা পোষ্টসমূহত আপোনালোকে এপ্লাই কৰিব পাৰে চাৰ্টিফিকেট টি মেনেজমেণ্ট কোৰ্চটো কমপ্লিট কৰাৰ পাছত, নহ'লে এতিয়া মই কৈ অহা এই বিজনেছসমূহ আপোনালোকে কৰিব পাৰে। এনেধৰণে আপোনালোকে চাৰ্টিফিকেট টি মেনেজমেণ্ট কোৰ্চ কমপ্লিট কৰাৰ পাছত নিজৰ কেৰিয়াৰটো বনাব পাৰিব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত মোৰ ইমানেই আছিলে। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে এটা লাইক মাৰি দিব আৰু বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। যদিহে চেনেলটো নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো বজাই ল'ব, তেতিয়াহে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহৰ নটিফিকেশ্যনসমূহ আপোনালোকে আগতীয়াকৈ পাই থাকিব। তো ঠিক আছে, আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। আকৌ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই।